গতিকে সোমাই হওক একদম ধুনীয়া ধুনীয়া ছোৱালী ধুনীয়া ধুনীয়া বোৱাৰী চব দেখাম আহক আহক গতিকে এইফালে এই বাইদেউহঁতৰ পৰা জানিব চেষ্টা কৰিম আহক আহক গতিকে বাইদেউ হে হে একেবাৰে ফুলনি বাগিচাৰ মাজত আহি সোমাই পৰিছোঁ দেখাই দিয়ক কেমেৰামেন ধুনীয়া ধুনীয়া দৃশ্য অঁ এইফালে বিভিন্ন ৰঙৰ ফুল দেখিবলৈ পাইছে আপোনালোকে আহক দেখাই দিয়ক এবাৰ 360 দেখাই দিয়ক দেখাই দিয়ক এবাৰ 360 দেখাই দিয়ক কেমেৰামেন আহক আমাৰ চেনেল ঔটেঙাত আপোনালোকে দেখিবলৈ পাব মানে জাতীয় বিদ্যালয় অহা আটাইতকৈ ধুনীয়া ধুনীয়া যুৱতী কেইগৰাকী এগৰাকী অঁ অঁ ৰাম ৰাম এইটো কেমেৰা হৈ আছে কপালত আঁকি দিম মৰম খানি দিম বুকুতে মোৰ আজি ইয়ালৈ প্ৰথম আহিছোঁ আহিয়ে ভাল লাগিলে মোক আপোনালোক দেখিয়ে ভাল লাগিছে আমাৰ এইটো চেনেল ঔটেঙাৰ পৰা আহিছোঁ মানে আমি আপোনালোকৰ দূৰৰ পৰা মানে খুব ধুনীয়া দেখাইছে মানে আগতে পঢ়ি যোৱা ভাগ্য বেয়া মই পঢ়িব নাপালোঁ ইয়াত কিন্তু মই ভবা নাছিলোঁ যে ইয়াত মোৰ ইমান চিনাকি ওলাই যাব গতিকে এইফালে দেখিব পাইছে মানে কি কেনেকে কি কৰা হৈছে সকলোখিনি দেখাম যিহেতু মৰাণতে কিবা এটা পাতিছে মই আপোনাৰ দেখুৱাটো মোৰ কৰ্তব্য মই আহি গলো গতিকে ভিডিঅ'টো মানে এনেকে সাধাৰণভাৱেতো নকওঁ হয় নাই কিবা এটা স্পেচিয়েল হয় কিবা এটা মানে অলপ বেলেগ থাকিব লাগিব গতিকে আজি কি বেলেগ আছে জানে দেখাই আছো ৰব এইটো চাওক এইটো এইটো হৈছে আমাৰ চেনেল ঔটেঙা আছাম গতিকে এই চেনেলটোৰ জৰিয়তে মানে আজি আমি মানে ভিডিঅ' কৰিবলৈ আহিছোঁ বুলি ৰাজক কৈছোঁ মানে গতিকে এইটো লৈ গৈছোঁ আৰু মানে ৰ'ব কিবা এটা পিন্ধি ল'ম মানে দেই কিবা এটা পিন্ধি কিনি ভিতৰত মানে অলপ মানে পেং টাইপৰ হ'ব অলপ মানে ইণ্টাৰভিউ লোৱা নিচিনা হ'ব কেনেকুৱা কি কথা একদম পটককৈ গৈ মানে মানুহক সুধি দিম আহক আহক এতিয়া মানে আপোনালোকক গোটেই 360 ডিগ্ৰীত মই গোটেই স্কুলখন দেখাম মানে কি হৈ আছে কি নাই সকলোখিনি দেখাম কেমেৰামেন আছে গতিকে সোমাই আহক একদম ধুনীয়া ধুনীয়া ছোৱালী ধুনীয়া ধুনীয়া বোৱাৰী চব দেখাম আহক আহক এহে ৰহা নহি জাতা তড়প হি এসি হে না গতিকে পোন প্ৰথমে দেখাই দিছোঁ এইফালে এক ছেকেণ্ড কেমেৰামেন অঁ গতিকে পোন প্ৰথমে দেখাই দিছোঁ আপোনাৰ সজাইছে দেখিছে নহয় কেমেৰামেন মোক দেখুৱা মোক দেখুৱা অঁ মোক দেখুৱা অঁ গতিকে একদম সজাই দিছে বোলে দেখিব পাইছে আৰু বহুত মানুহ আছে আমি মানে মানুহৰ পৰা জানিব চেষ্টা কৰিম কেনেকুৱা লাগিছে আৰু আহি কিনে কি লাগিছে এইফালে দেখাই দিয়ক ভাইটিকেইটাকে সুধো প্ৰথমে আহক ভাইটি এইফালে শুনক শুনক এইবিলাক অঁ গতিকে ইয়াকে ধৰিছোঁ তোমালোকৰ স্কুলত কি পাতিছে আজি ৰূপালী জয়ন্তী পাতিছে কেনেকুৱা লাগিছে আহি ভাল লাগিছে অঁ গতিকে ভাইটিয়ে ক'লে মানে বহুত ভাল লাগিছে আহক আগলৈকে মানে আপোনালোকক আৰু দেখাই আছোঁ এজনৰ পৰা মতামত লৈছোঁ আৰু মতামত ল'ম লৈছোঁ আৰু মতামত ল'ম গতিকে এইফালে দেখাই দিয়ক কেমেৰামেন ধুনীয়া ধুনীয়া দৃশ্য অঁ ধুনীয়া ধুনীয়া দৃশ্য কেমেৰামেনে দেখাই আছে আৰু আগলৈ আহক আৰু দেখাই আছোঁ মই আপোনালোকক অঁ গতিকে এইফালে এই বাইদেউহঁতৰ পৰা জানিব চেষ্টা কৰিম আহক আহক গতিকে বাইদেউ হে হে নহয় এনেই সুধিছোঁ বাইদেউ এনে আজি ৰূপালী জয়ন্তীটো পাতিছে মানে কেনেকুৱা লাগিছে মানে ভাল লাগিছে বহুতে ভাল লাগিছে আপোনালোক ওচৰ আমি ওচৰ আমাৰ ষ্টুডেণ্ট আছে ছোৱালী এজনী আছে ক্লাছ ফাইভৰ পঢ়িছে আমি আহিছোঁ মানে ভাল লাগিছে অঁ হয় নেকি আহিবই নোৱাৰিলোঁ দেখোন কালি আমি মানে সেই ঔটেঙাৰ পৰা আহিছোঁ চেনেল ঔটেঙা মানে গতিকে ঔটেঙা ফালৰ পৰা আহিছোঁ মানে সুধিছোঁ মানে মানুহক কেনেকুৱা লাগিছে ভাল লাগিছে নহয় ভাল লাগিছে ধন্যবাদ ধন্যবাদ বাইদেউ পৰা মতামত ল'লোঁ আৰু আগলৈ আহি থাকক আপোনালোকক আৰু দেখাবলৈ মই চেষ্টা কৰিম আহক আহক কেমেৰামেন ধুনীয়া ধুনীয়া দৃশ্য দেখাই দিয়ক ধুনীয়া ধুনীয়া দৃশ্য অঁ ধুনীয়া হয় একেবাৰে ফুলনি বাগিচাৰ মাজত আহি সোমাই পৰিছোঁ দেখাই দিয়ক কেমেৰামেন ধুনীয়া ধুনীয়া দৃশ্য অঁ এইফালে বিভিন্ন ৰঙৰ ফুল দেখিবলৈ পাইছে আপোনালোকে আহক দেখাই দিয়ক এবাৰ 360 দেখাই দিয়ক দেখাই দিয়ক এবাৰ 360 দেখাই দিয়ক কেমেৰামেন হয় একদম মানে ফুলনি বাগিচাত আহি আমি ঘুমুৱাকেইটা পৰিলোহি আহি উপায় নাই আহক এইফালে মানে একদম দূৰৰ পৰা জিলিকি আছিলে আহক কেমেৰামেন আহক আমাৰ চেনেল ঔটেঙাত আপোনালোকে দেখিবলৈ পাব মানে জাতীয় বিদ্যালয় অহা আটাইতকৈ ধুনীয়া ধুনীয়া যুৱতী কেইগৰাকী এগৰাকী অঁ অঁ ৰাম ৰাম এইটো কেমেৰা হৈ আছিলে বেয়া নাপাব একো নাই কপালত আঁকি দিম মৰম খানি দিম বুকুতে তুমি কেনেকুৱা লাগিছে আহি
কেনা লাগিছে ভাল লাগিছে আমি ফুৰি যোৱা স্কুল ভাল লাগিছে মই আজি আলে প্ৰথম আহিছো আহিয়ে ভাল লাগিলে মই আপোনাক দেখি ভাল লাগিছে খুব ধুনিয়া লাগিছে দুপা একদম জিলিকি আছে এছ এম বৰা সক্ত লড লেকিন ইয়া ইয়া মই পেগল ওটাকে এইগা দেখা দিছো আটাতক ধুনিয়া দৃশ্য এটো বেষ্ট ক্লিপ হবো এই ভিডিওটো কাম হিয়া ক্যামেরাম্যান ক্যামেরাম্যান হইতে এফালে দেখা দিও ধুনিয়া সোয়ালি দেখা দিও অ হয় এফালে ধুনিয়া সোয়ালি মানে ক্যামেরাম্যান চলে হোক ওটাকে আমার এটো চ্যানেল ওটেঙা পাইছো মানে আমি আপনার দুবা মানে খুব ধুনিয়া দেখাছে মানে কি কব আজি আলাহি কেন লাগিছে ভাল লাগিছে না আগতে পড়ি যা ভাগ্য বেয়া মই পড়িব নেপালো ইয়াত আপোনালোকে চিনিয়ৰ হয়নে বহুত আগৰে বহিছে হয়নে অঁ একদম দুৱাৰ পৰা জিলিকি আছে মানে মই তাতে আছিলোঁ ভিডিঅ' মানে গতিকে কেমেৰামেন ভালকৈ দেখাওক দেই এয়া হৈছে মানে দৃশ্য বৰ্তমান আগলৈকে আমি দেখাই গৈছোঁ আহক মানে ভিডিওটো অলপ বেলেগ ধৰণে কৰিব লাগিছিলোঁ কিন্তু মই ভবা নাছিলোঁ যে ইয়াত মোৰ ইমান চিনাকি ওলাই যাব গতিকে এইফালে দেখিব পাইছে গতিকে কি মোৰ ভিডিঅ' চোৱা নি তোমালোকে এই মজা মজা গাইছে একদম কি কম আৰু ছাবস্ক্রাইবাৰ ওলাই গৈছে গাইছে বোলে আমি লগ লাগি তাম হেভি ভিডিঅ' বনাই দিছোঁ ন আজি এই মজা মজা তো ভিডিঅ' কৰি থকা মাজতে মানে লাগিলে মোৰ যোনখিনি ভলণ্টিয়াৰ আছে সেইখিনি মোৰ মানে অকণমান ছাবস্ক্রাইবাৰ তাতে কিবা কিবি আছে মোক মানে চিনি পায় গতিকে মোক লৈছে ভাত খাবলৈ দেখা দিছোঁ এইফালে একদম ভাত খাই আছে এইফালে আমাৰ কেমেৰামেন এইফালে আমাৰ সহযোগিতা কৰা ল'ৰা এটা আছে এইখিনি মোৰ ভাত এই কিবা কিবি চু নকৰিব আকৌ দেই গতিকে এইফালে ইয়ে হ্যাঁ গতিকে এইফালৰ পৰা খাই লওঁ আৰু ইয়াত দুজনমান ভাইটিয়ে খাই আছে মানে লগতে আমাৰ লগতে সেইখিনি মানে আমাৰ মানে এতিয়া মানে পাৰ্টনাৰ বনি গ'ল তো এইখিনি খাওঁ এতিয়া A few moments later. Hey, Nam! Kyolo! Nam! Nam! Kyolo! Nam! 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 Bang! Hello, Nam! Guys, the hero passes. 20 টকা দিম বুলি কৈছিলোঁ মই কিন্তু নামানিলে 30 টকা লাগে বোলে চক বাইদেউ কেনেকুৱা অন্যায় কৈছে মোৰ লগত মই এতিয়া গোটেই ছ'চিয়েল মিডিয়াত দিম মানে মোক 20 টকা দিম বুলি কৈছোঁ নামানে গজব বেজ্জতি হে A few moments later. হ্যাঁ তুমি মোৰ ভিডিঅ' চোৱা একো নাই ধন্যবাদ চাই যাবা দেই আপোনাৰ ইলো যেনেকৈ চোৱা মই মাৰিছোঁ নে লাহেকৈ মাৰিব দেই চব মানে মাৰিছোঁ সামৰি দিছো মানে আপোনালোক আহি একদম ধুনীয়াকৈ পুৰা পৰিৱেশ চবে দেখাই দিওঁ ভিডিঅ'টো মই স্পেচিয়েল কৰিলোঁ গতিকে যদি ভাল পালে লাইক কমেণ্ট চেনেল কি কৰিব লাগিব ছাবস্ক্রাইব কৰিব লাগিব গতিকে আজি ভিডিঅ'টো বহুত ধামাকা বুলি কৈ আছে ধন্যবাদ ভিডিঅ' লগ পাইছোঁ ধন্যবাদ ভিডিঅ' লগ পাইছোঁ